তেও নিজৰ মুখে কৈছে যে হিমন্ত বিশ্ব শর্মায়ে পাঁচবার গাদি পাইছে মই জিকু আৰু মই সাতবার গাদি পাইছো তেও ক্ষমতায় মৰত হৈছে আমি যিখন আবেদন তেও দাখিল কৰিছিল আবেদনখন তেও পঢ়িও চোৱা নাই তেও পূৰ্ব পৰিকল্পিত আমাক তেও মানে তেও গালি গালাজ কৰাটো মগীভাৱে শশীবৰগাঁও বিধানসভা সমষ্টিৰ বাকীক তেও কালি অপমান কৰিলে আর তার কারণে আর গরিহণাটোয় নয় নিপাত যাবর কারণে আজ এই প্রস্তাব যোগে কোয়া হয়েছে কোনো কারণে ভোট নিদো বলে বর্জন করি বলে প্রস্তাব লৈছে অপমান করলে অঞ্চলবাসী সকল সামগ্রিকভাবে এই অঞ্চল করা হওয়া নাই সমষ্টিবাসী করেছে শিশিবরগাঁও সমষ্টির বড়দিন আরম্ভ করে মাছখোৱাৰ পৰা আরম্ভ করে মহিধলৰ পৰা আরম্ভ করে ধেমাজিৰ পৰা আরম্ভ করে সেই অন্তর্ভুক্তি করা যে সমষ্টি আমি অন্তর্ভুক্ত হয়েছো আমার সকলকে প্রমাণ করলে সাংসদজনে জানিব লাগে সাংসদজনে জানিব লাগে এটা কথা স্পষ্টকৈ জানিব লাগে যে শিশিবৰগাঁৱৰ পৰা তেওঁ ইমানবাৰলৈকে প্ৰতিনিধি হৈ বিধায়কৰ পৰা সাংসদলৈকে প্ৰতিনিধি হ'ল প্ৰতিনিধি হৈ তেওঁ শিশিবৰগাঁও অঞ্চলটোক ইমান মাহিয়া চকুৰে চাই যোৱাকালি যিসকল বয়োজ্যেষ্ঠ লোক গৈছে লগত প্ৰায় শিক্ষকো গৈছে তেওঁলোকক পঢ়োৱা শিক্ষকো গৈছে এতিয়া তেওঁলোকক আমি ইমান লেতেৰা লেতেৰা গালি পাৰিবৰ কাৰণে অধিকাৰ ক'ত পালে আমাৰ শিশিবৰগাঁও সমষ্টিটো যেতিয়া আপোনাৰ ঘোষণা হ'ল ঘোষণা হোৱাৰ পাছত উপজিলা নামেৰে এটা উপজিলা বুলি এখন চৰকাৰে ঘোষণা কৰিলে ঘোষণা কৰাৰ পাছত যিহেতুকে ইয়াত নিকায়বিলাক আছেই চাৰ্কুল অফিচ আছে ব্লক অফিচ আছে মৌজাদাৰ অফিচ আছে চৰকাৰৰ নীতি নিয়মতে য'ত চাৰ্কুল অফিচ আছে তাতে আয়ুক্ত অফিচটো হ'ব লাগে বুলি চৰকাৰৰ পৰা ঘোষণা কৰি থৈ দিয়া আছে কিন্তু যোৱাকালি আমাৰে প্ৰতিনিধি প্ৰতিনিধিয়ে প্ৰতিনিধিয়ে যোৱাকালি আপোনাৰ আমাৰ সাংসদজনৰ ওচৰলৈ গৈছিল মাননীয় প্রধান বরাদের ওসরে গৈছিল যাওঁতে আমার লগত পুরা মোটামুটি ৩৬জনমান লোক গৈছিল বয়োজ্যেষ্ঠ লোকসকল গৈছিল নাগরিকসকল গৈছিল মহিলাসকল গৈছিল যাওঁতে তেওঁ যিখিনি আমাক ব্যবহার করলে বলে আমি জানিব পাৰিছোঁ বা আমি জানো তার কারণে আজি তাৎক্ষণিকভাবে শিশিবৰগাঁও সকলো দোকান ব্যবসায়ী সন্থা ব্যবসায়ী বাণিজ্য ছাত্র সংগঠনের পৰা আরম্ভ করে সকলো সংগঠনে আজি এই প্রতিবাদী এটা সভা আয়োজন করলে প্রায় ২মান বজাৰ পৰা প্রতিবাদী সভা আয়োজন করলে আর প্রতিবাদী এটাই সিদ্ধান্ত লোৱা হৈছে যে চৰকাৰে যদি নীতি নিয়মৰ মাজত চৰকাৰে যদি দিব লাগে চৰকাৰে দিবলগীয়া যিটো নীতি নিয়মৰ মাজে চাবডিপুৰ জিলাখন ইয়াতে হ'ব লাগে অৰ্থাৎ উপ জিলাটো ইয়াতে হ'ব লাগে সেইটো চৰকাৰে উল্লেখ কৰে কিন্তু চকান্ত কৰি ইয়াৰ পৰা লৈ যোৱাৰ কাৰণে আমি এটা ভীষণ আদি প্ৰতিবাদ হৈছে আৰু প্ৰতিবাদত হোৱাৰ কাৰণে আমি এটা এই ইয়াৰ পৰা এটা আমি বাৰ্তা দিব বিচাৰিছোঁ বা সুকীয়া দিব বিচাৰিছোঁ যে শিশিবৰগাঁও উপজিলা হোৱাৰ পাছত শিশিবৰগাঁৱতে যিবিলাক অফিচ আপোনাৰ লাগতিয়াল অফিচ আছে সেইবিলাক অফিচ শিশিবৰগাঁৱতে হ'ব লাগে বুলি আমি আজি প্ৰতিবাদী বা ভীষণ প্ৰতিবাদী কৰিছোঁ আৰু ইয়াৰ পৰা এটা কথা ক'ব বিচাৰিছোঁ যে সাংসদজনে জানিব লাগে সাংসদজনে জানিব লাগে এটা কথা স্পষ্টকৈ জানিব লাগে যে শিশিবৰগাঁৱৰ পৰা তেওঁ ইমানবাৰলৈকে প্ৰতিনিধি হৈ বিধায়কৰ পৰা সাংসদলৈকে প্ৰতিনিধি হ'ল প্ৰতিনিধি হৈ তেওঁ শিশিবৰগাঁও অঞ্চলটোক ইমান মাহিয়া চকুৰে চাই যোৱাকালি যিসকল বয়োজ্যেষ্ঠ লোক গৈছে লগত প্ৰায় শিক্ষকো গৈছে তেওঁলোকক পঢ়োৱা শিক্ষকো গৈছে এতিয়া তেওঁলোকক আমি ইমান লেতেৰা লেতেৰা গালি পাৰিবৰ কাৰণে অধিকাৰ ক'ত পালে আৰু সেই কাৰণে আমি আজি প্ৰতিবাদী বা সজাগতা সভাটো পাতিবলগীয়া হ'ল ইয়াৰ মূলতে এইটোৱেই যে কোনো কাৰণতে আজি আমি ৫টামানকৈ প্ৰস্তাৱ লৈছোঁ কোনো কাৰণতে শিশিবৰগাঁৱৰ পৰা এই যিটো চাব জিলাটো অৰ্থাৎ উপজিলা সেই জিলাখনৰ যি অফিচ যিবিলাক নিকায় সেই নিকায়বিলাক ইয়াতে হ'ব লাগে বুলি আমি সৰ্বস্ত স্তৰে আজি গোটেই ৰাইজে দাবী উত্থাপন কৰিছে আৰু এনে কাৰ্যৰ পৰা বিৰত থাকিবৰ কাৰণে আজি সভাই তেওঁলোকক সকীয়া দিয়া হৈছে অঁ তেওঁৰ বিষয়টো আমি ৫টামান প্ৰস্তাৱ লোৱা হৈছে তেওঁ যিখিনি কালি সামগ্ৰিকভাৱে শিশিবৰগাঁও বিধানসভা সমষ্টিবাসীক তেওঁ কালি অপমান কৰিলে আৰু তাৰ কাৰণে ৫টা প্ৰস্তাৱ লোৱা হৈছে তেওঁক এটা প্ৰথম কথা হ'ল কি তেওঁ গৰিহণা দিয়া হৈছে আৰু তেওঁ গৰিহণাটোৱে নহয় তেওঁ নিপাত যাবৰ কাৰণেও আজি এই প্ৰস্তাৱ যোগেদি কোৱা হৈছে আৰু তেওঁক ভৱিষ্যতে এই অঞ্চলৰ ৰাইজে কোনো কাৰণতে তেওঁক ভোট নিদিওঁ বুলি ভোট বিসৰ্জন কৰি তেওঁক ভোট নিদিওঁ বুলি তেওঁক বিসৰ্জন কৰি বৰ্জন কৰিম বুলি প্ৰস্তাৱ লৈছে তাৰোপৰিও যিটো অফিচ আছে চাৰ্কুল অফিচতে চৰকাৰী নীতি নিয়মমতে চাৰ্কুল অফিচতে যিহেতুকে আপোনাৰ উপজিলাটো হ'ব লাগে ADC অফিচ বা আয়ুক্ত অফিচবিলাক হ'ব লাগে সেই অফিচবিলাক চাৰ্কুল অফিচতে হ'ব লাগে বুলি আৰু যাতে যথেষ্ট মাতি আছে আজি ইয়াত ৫০০মান মানুহে গোট খাইছিলে মিটিঙত সজাগতা বা আপোনাৰ প্ৰতিবাদী সভাত আৰু সকলোৱে কৈছে আমি ২০০ লাগে ৩০০ বিঘা লাগে ৫০০ বিঘা লাগে মাটি দিবৰ কাৰণে আমাৰ ৰাইজ প্ৰস্তুত আছে গতিকে সৰ্বস্তৰে সকলোৱে বিচাৰিছে যে এই জেগাডোখৰত যদি এই অফিচটো থাকে তেনে সৰ্বস্তৰৰ পৰা আপুনি থাকিবলৈ পাব যে উন্নয়নটো হ'ব আমি আজি ৭৫ বছৰ হ'ল শিশিবৰগাঁৱৰ এটা মৌজা হিচাপে থকা ৭৫ বছৰৰ পাছত আমি এটা সমষ্টি পালোঁ সমষ্টিৰ পাছত যদি অফিচবিলাকেই নাপাওঁ তেনেহ'লে অফিচবিলাকত যদি বেলেগলৈ যায়গৈ মাটি দিয়া মানুহে কমতি নাই মাটি প্ৰত্যেক মানুহে দিবৰ কাৰণে প্ৰস্তুত আছে আজি মিটিঙতে প্ৰায় ৫০০ মানুহে কৈছে যে আমি ২বিঘা ১বিঘাকৈ মাটি দিলে ১০০০ বিঘা মাটি দিবলৈ প্ৰস্তুত আছে গতিকে তেনেস্থলত ইয়াৰ পৰা বেলেগলৈ হস্তান্তৰ হোৱাটো কোনো পৰ্যায়ে আজি প্ৰতিবাদী সভাই মানি লোৱা নাই আৰু মানি নলয় তাৰ কাৰণে বৈকল্পিক ব্যৱস্থা কৰিবৰ কাৰণে দৰকাৰ হ'লে এই যোগেদি আমি আইনী ব্যৱস্থা ল'বলৈ প্ৰস্তুত আছোঁ
আমি কি কৰিব লাগে পৰৱৰ্তী কাৰ্যসূচী যেনে গণতান্ত্ৰিক প্ৰক্ৰিয়া আমি কি আন্দোলন কৰিব লাগে বা কি প্ৰক্ৰিয়া আমি লৈ যাব লাগে এখিনি কৰিব কাৰণে আজি প্ৰতিবাদী সভাত পাঁচটা কৈ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে বর্জন করি চলার চেষ্টা করি ক্ষমতায় মূল হচ্ছে তেও নিজের মুখে কৈছে যে হিমন্ত বিশ্ব শর্মায় পাঁচবার গাদি পাইছে মই জিকু আর মই সাতবার গাদি পাইছো সাতবার বলি কথা সাতবার মই গাদি পাইছো তেও এখানে তেও মুখেরে স্বীকার কৈছে আর সেই কথাই প্রতিম সেই কথাই একদম স্পষ্ট প্রমাণ তেও ক্ষমতায় মূলত হৈছে তেও ক্ষমতায় মূলত হৈছে এটো তেও নিজের মুখেরে এটো ক্ষমতার মূলত হওয়ার কথা তেও প্রমাণ কৰিছে।